তো হেল্ল' বন্ধুসকল, নমস্কাৰ। মোৰ চেনেলত আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি মই আছোঁ গোৱালপাৰাৰ এখন বিশেষ ঠাইত, আৰু এই বিশেষ ঠাইখনত আপোনালোকক দেখাম সুন্দৰ পৰিৱেশ, লগতে আৰু এটা মোবাইলৰ ৰিভিউ, যিটো থাম্বনেইলত অলৰেডি দেখি দিয়া হৈছে যে ওৱান প্লাছৰ এটা ৰিভিউ দেখাম আৰু এটা সুন্দৰ পৰিৱেশ আপোনালোকক। প্লাছৰ এটা ৰিভিউ দেখাম আৰু এটা সুন্দৰ পৰিৱেশ আপোনালোকক দেখাম। তো আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাওক, আৰু আজিৰ ভিডিঅ'টো কেমন কেনেকুৱা হৈছে আপোনালোকে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। তো বলক এতিয়া গোৱালপাৰা দৃশ্য দেখোঁ আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ। মোবাইলটো যিটো মোবাইল ৰিভিউ কৰিব আহিছোঁ গোৱালপাৰাৰ এটা সৌন্দৰ্যপূৰ্ণ ঠাইত, আৰু মোৰ হাতত আছে মোবাইলটো, এইটো হয় মোবাইল, আৰু মই ফ্ৰণ্ট পেজটো এতিয়া দেখা, এইটো ওৱান প্লাছৰ নৰ্থ মোবাইল, আৰু যিটো পেনেলত আপোনালোকে দেখিব পাইছে এটা দুটা তিনিটা কৰি দিয়া আছে, মানে নৰ্থ নৰ্থ বুলি ষ্টিকাৰ মৰা হৈছে, মানে ব্ৰাণ্ডৰ নাম লিখা হৈছে, আৰু আপোনালোকে বুজিব পাৰিছে এইটো কিহৰ মোবাইল, এইটো ওৱান প্লাছৰ মোবাইল। আৰু ওৱান প্লাছৰ কোনটো মোবাইল, নৰ্থ C2 নে নৰ্থ লাইট, নৰ্থ লাইট আপোনালোকক দেখাব চেষ্টা কৰিম। তো আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা একলৈ চাওক আৰু ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ কৰিব। তো মই প্ৰথমতে আনবক্সিং কৰিম, তাৰ আগতে আপোনালোকক এটা বস্তু দেখাওঁ যে মোবাইলটোৰ নামটো চাওক, ইয়াতে লিখা আছে, কেমেৰামেনক কৈছোঁ, ওৱান প্লাছ নৰ্থ 2T 5G মোবাইল হয়, আৰু এইটো মোবাইলেৰে ভিডিঅ' শ্বুট হৈ আছে। ইয়াৰ কেমেৰা কোৱালিটি কেনেকুৱা পায় আপোনালোকে প্লিজ কমেণ্ট ছেকশ্যনত জনাব। আৰু প্ৰথমতে আনবক্সিং কৰিম আমি, আহি আহি ভিতৰত কি আছে চাম। তো তাৰ আগত ৰব, তাৰ আগত মই কওঁ মোবাইলটোৰ ফিচাৰ্চ, মোবাইলটো কিমান কি কি থাকে। তো আপোনালোকক প্ৰথমতে দেখাম মোবাইলটোৰ কিমান কি কি আছে, মোবাইলটোৰ আপোনালোকে প্ৰাইচটো আপোনালোকে ফ্লিপকাৰ্ট, এমাজন বা গুগলত যাই চাব, আৰু মোবাইলটোৰ কি কি ফিচাৰ্চ আছে সেইখিনি মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। মোবাইলটো 8GB ৰেম হয়, প্লাছ 3GB এক্সট্ৰা ৰেম থাকে, তাৰপিছত 128GB ৰম হয়, যিটো আপোনালোকৰ মোবাইলৰ স্পেচ হয়। তাৰপিছত আমি মোবাইলটো 4500mAh বেটাৰী বেকআপ হয়, যদিও ই বহুত বেটাৰী বেকআপ ভাল দিয়ে, যিহেতু মই নিজে চলাই আছোঁ আৰু নৰ্থৰ মই ফুল ছেটিছফাইড হৈছোঁ। আৰু এইটো মোবাইলেৰে বৰ্তমানলৈকে মই ভিডিঅ' বনাম আৰু আগলৈ এইটো মোবাইলে ভিডিঅ' বনাই থাকিম। তো চাওঁ ইয়াৰ ভিতৰত কি কি আছে, কি কি বস্তু এটা মোবাইলৰ লগত দিয়ে। তো প্ৰথমতে অ'পেন কৰি লৈছোঁ ওৱান প্লাছ নৰ্থ 2T Lite, অপেন হ'ল, এনেকুৱা এটা বক্স আহিল, এইটো খালি এইটো আমি থৈ দিলোঁ। আৰু তাৰ আগতে ইয়াৰ ভিতৰৰ পৰা মই যিহেতু চাৰ্জাৰ পেনেলটো খুলিছোঁ আৰু মই সোমাব পৰা নাই, তো এইটো মোৰ জেবত আছে। তো এইটো চাওক, এটা সুন্দৰ এটা মানে আল্ট্ৰা লেভেলৰ ওৱান প্লাছৰ চাৰ্জাৰ চিনাৰ ছিষ্টেম, এইটো ৰেড দি দিয়ে, বহুত ফাষ্ট হয়, ফাষ্ট চাৰ্জিং হয়। তো এইটো এটা থৈ দিলোঁ। তাৰপিছত কি কি থাকে চাওক আপোনালোকে, এইটো থাকিব, এইটো আপোনাৰ বাগাৰে বাগাৰে কিবা কিবি থাকিব। তো তাৰপিছত এইটো ইয়াতে মোবাইলটো থাকে, তাৰপিছত বেক কভাৰটো ইয়াতে থাকে। আমি প্ৰথমতে এইটো খুলি চাম ইয়াৰ ভিতৰত কি কি আছে। তো খুলিলোঁ, তাৰপিছত এইটো বক্সৰ ভিতৰত আৰু এটা সৰু বক্স আছে, এইটো চাম কি আছে। তো এইটো এইটোত এটা পিন থাকিব প্ৰথমত, আপোনালোকে যিটো চাৰ্জাৰ নহয় চিম পেনেলটো খোলাৰ কাৰণে যিটো পিন এইটো লাগিব। তাৰপিছত এইটো মোবাইল কিনিলে যিটো কেচ মামতে এইটো ৰাখোঁ। তাৰপিছত ইয়াতে কেইটামান ষ্টিকাৰ আছে নৰ্থৰ, নৰ্থ ওৱান প্লাছৰ, তো এইটো ৰাখি দিলোঁ। তাৰপিছত ইয়াত কেইটামান কিতাপ পাতি আছে, এইখিনি পঢ়া সময় নাই, আৰু ইয়াতে কিবা কিবি আছে, তো এইটো ৰাখি দিওঁ। তাৰপিছত চাওঁ আৰু কি কি আছে। তো তাৰপিছত ইয়াৰ ভিতৰত কি কি আছে আমি চাম। তো ইয়াৰ ভিতৰত একো নাই, মোবাইলটো ৰখাৰ কাৰণে এইটো আছিল আৰু এইটো, তাৰপিছত
চাৰ্জাৰটো আছে, এটা চাৰ্জাৰটো আছিল, এটা চাৰ্জাৰত যিটো ক ডাটা কেবল থাকে ইয়াতে, তাৰপিছত আৰু খালি আৰু এইটো চাৰ্জাৰটো হয়, আপোনালোকে চাওক ইয়াতে ওৱান প্লাছৰ কি নাছিল, মই লগাই দিছোঁ। তো এতিয়া ইয়াৰ কিমান ৱেইট হয় এইটো চাই লওক, কেমেৰামেনক কৈছোঁ এইটো যাতে দেখাই দিয়ে। আপোনালোকে নিশ্চয় দেখিব পাৰিছে, আপোনালোকে নিশ্চয় দেখিব পাৰিছে এইটো 80 ৱেইট, অৰ্থাৎ 80 ৱেইটৰ ফাষ্ট চাৰ্জিং হয়, যিটো 20 মিনিটৰ ভিতৰত আপোনাৰ মোবাইলটো যদি আপুনি ওৱান প্লাছ নৰ টুটি লয় একেবাৰে ফুল চাৰ্জ হৈ যাব, পাক্কা 20 মিনিট লাগিব, 20 মিনিটৰ তলত হ'লেও নহ'ব আৰু ওপৰত হ'লেতো বেছি ভাল। তো আজিৰ মোবাইল ৰিভিউ এইখিনিতে, তো চাওক মোবাইলৰ ৰিভিউ এইখিনি আৰু মই মোবাইলটো দেখাই দিম। তো আপোনালোকে মই ক'ত আছোঁ আজি এইখিনি দৃশ্য দেখক, আৰু সুন্দৰ সুন্দৰ বস্তু দেখিব থাকিব হ'লে ভিডিঅ'টো শেষ লৈ চাওক। তো চাওক মোক মোৰ ৰিভিউখিনি, মোৰ পিছফালৰ দৃশ্যখিনি আপোনালোকে নিশ্চয় অনুভৱ কৰিব পাৰিব যে মই কেনেকুৱা এটা প্লেছত আছোঁ। শিল আছে, এইবিলাক ডাঙৰ ডাঙৰ শিল, এটা বহুত ডাঙৰ ডাঙৰ শিল চাওক, মানে বহুত ডাঙৰ ডাঙৰ শিল, এইফালে ব্ৰহ্মপুত্ৰ, এইফালে পাহাৰ। তো এইফালে ওপৰত পাহাৰ আছে, মই পাহাৰ আপোনালোকক দেখাম, আৰু পাহাৰৰ মাজেদি ৰাস্তা আছে, ৰাস্তাৰ ছাইডত এই ভিডিঅ'টো মই শ্বুট কৰি আছোঁ। আৰু কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব। তো বহুত দূৰৰ পৰা ভিডিঅ'টো শ্বুট কৰি আছে, তো মোবাইলৰ কেমেৰা কোৱালিটি কেনেকুৱা হয় আপোনালোকে নিশ্চয় কমেণ্টত জনাব। তো গাইজ, মই আৰু লগৰীয়া এজন আহিছোঁ, হানিফ ভাই আহিছে। তো আপোনালোকে চাওক, হানিফ ভাই হাই কৈ দিয়ক। হাই গাইজ, চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু লাইক কৰিব। তো চাওক, এতিয়া মই ফ্ৰণ্ট কেমেৰা অন কৰি দিছোঁ, মোবাইলটোৰ ফ্ৰণ্ট কেমেৰা আপোনালোকে চাওক কেনেকুৱা কোৱালিটিৰ। এইফালে অলপ ব্লাক হৈ গৈছে কাৰণ এইফালে ছানলাইটটো পৰিছে, পিছফালে ব্ৰহ্মপুত্ৰ। তো চাওক ভিডিঅ'টো। তো আপোনালোকে সকলোৱে চাওক মই কিমান এটা সৌন্দৰ্যপূৰ্ণ ঠাইত আছোঁ, আৰু ইয়াৰ পৰা দুহাত মেলি আপোনালোকক আঁকোৱালি লৈছোঁ আৰু অনুৰোধ কৰিছোঁ আপোনালোকে প্লিজ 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 মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু আগলৈ চাই থাকক ভাল ভাল সৌন্দৰ্য। গাইজ, আপোনালোকে যিটো ৱাল দেখি আছে, মই এইটো ৱাল এইকাৰণে দেখাইছোঁ, এইটো আজিৰ ৱাল নহয় গাইজ, এইটো ব্ৰিটিছে যেতিয়া ইংলেণ্ডে আমাৰ ভাৰতবৰ্ষ শাসন কৰিছিল সিহঁতে বনোৱা ৱাল, এইটো আমাৰ মানুহে বনোৱা নহয়, ইংলেণ্ডৰ মানুহে বনোৱা। চাওক কিমান সৌন্দৰ্যপূৰ্ণ ৰাস্তা মাজে মাজে মই গৈ আছোঁ, এফালে চাওক পাহাৰ পৰ্বত আৰু কিমান ভিতৰত মানুহবিলাক থাকে আপোনালোকে অনুভৱ কৰি চাওক, আৰু আনফালে নদী আৰু মাজত ৰাস্তা, এইটো কাছাৰী ঘাট বুলি কয়। আপোনালোকে কেতিয়াবা গোৱালপাৰাত আহিলে ইয়াৰ নেচাৰেল ভিউটো লৈ যাব, এইটো পাহাৰৰ ওপৰত চাওক। মই সিমানখিনি দেখাব পৰা নাই যদিও ইয়াৰ মূল মূল বস্তুবিলাক দেখুৱাৰ কাৰণে চেষ্টা কৰিছোঁ, আৰু ইমান ডাঙৰ ডাঙৰ শিল বালি শিল আছে যে আপোনালোকে দেখিলে বহুত ভাল লাগিব। আৰু এই যে যিবিলাক সৰু সৰু ৰাস্তাৰ কাষত বহাই দিয়া হৈছে, এইবিলাক মানুহ আহি বহি থকাৰ কাৰণে বনোৱা হৈছে। আৰু চাওক পাহাৰৰ কিমান ভিতৰত মানুহে ঘৰ বাৰী কৰিছে, আৰু যিবিলাক বাঁহৰ জখলা দেখি আছে সেইবিলাক মানুহৰ ঘৰত যোৱা ৰাস্তা, ইয়াৰ পৰা ডাইৰেক্ট আপোনালোকে ব্ৰহ্মপুত্ৰৰ সৌন্দৰ্য অনুভৱ কৰিব পাৰিব। চাওক আপোনালোকে এই তাতে যে এটা ঘৰ আছে, সেইটো আমাৰ মানুহে বনোৱা নহয়, ব্ৰিটিছে বনাই থৈ যোৱা ঘৰ। তো আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিল নিশ্চয় কমেণ্ট ছেকশ্যনত জনাব। আৰু এটা গুৰুত্বপূৰ্ণ বস্তু, ইয়াতে সৰুকৈ এখন পাৰ্ক খোলাৰ ব্যৱস্থা কৰা হৈ আছে, আৰু এই নাৰিকলৰ এইবিলাক গছৰ গুৰি দি ইয়াতে সৰু সৰু চিয়াৰ টিয়াৰ বনোৱা ব্যৱস্থা কৰি আছে। নেক্সট যেতিয়া ভালকৈ বনোৱা হ'ব আমি চাব আহিম, আৰু এইটো কাছাৰী ঘাটৰ ভিউ পইণ্ট, ইয়াৰ পৰা আমি সকলো চাব পাৰোঁ। তো বাই বাই, থেংক ইউ এভৰিওৱান।